নমস্কাৰ, মই Dr.Rosy দন্ত বিশেষজ্ঞ আৰু আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজিৰ ভিডিঅ'টোত আপোনাৰ দাঁতখিনি যদি মেচিনেৰে চাফা কৰিছে ডেণ্টেল ক্লিনিকত গৈ আৰু তাৰ পাছত যদিহে হিৰহিৰণি হৈছে তেতিয়াহ'লে আপুনি কি কৰিব তাৰে বিষয়ে বিতংকৈ ভিডিঅ'টোত আলোচনা কৰিম। গতিকে যদিহে জানিব বিচাৰে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। মানে আপোনাৰ কি হয়, যদি দাঁত চাফা কৰিছে সকলোৰে হিৰহিৰণি নহয়, কিন্তু কিছুমান লোকৰ হিৰহিৰণি হয় যাৰ ইনামেল লেয়াৰটো খুব পাতল থাকে, নাইবা ধৰক খুব ঠাণ্ডা বস্তু বা খুব আপোনাৰ কোল্ড ড্ৰিংকছ এইবিলাক যদি আগতে খোৱাৰ অভ্যাস আছিলে, নাইবা খুব গেছৰ যদি প্ৰব্লেম হৈ থাকে, বা দাঁতৰ কি হয় যিটো দাঁতত যদি ইৰ'জন বা দাঁতৰ যিটো ক্ষয় যোৱা বেমাৰ থাকে সেই প্ৰব্লেমকেইটা যদিহে থাকে তেতিয়াহ'লে আৰু বহুত লেতেৰা হৈ যদি থাকে, বহুত বোলে চুপাৰী গুটকা পাণ গুটকাৰ যদি বহুত লেতেৰা দাগ আছিলে সেইখিনি যদি চাফা কৰা হৈছে তেতিয়াহ'লে আপোনাৰ দাঁতখিনিত অলপ দিনৰ কাৰণে 5-10 দিন এসপ্তাহ তাৰপিছত নহ'লে কিছুমানৰ প্ৰায় 15 দিন এমাহলৈকে যদি সেই হিৰহিৰণিটো থাকে। যদিহে তেনেকুৱা হিৰহিৰণি হয়, নৰ্মেলি দাঁত চাফা কৰাৰ পাছত আমি এটা চেঞ্চিটিভ টুথপেষ্ট ইউজ কৰিবলৈ দিওঁ, যিটো দুমাহলৈকে যদি প্ৰব্লেম থাকে তেতিয়াহ'লে 2-3 মাহ ইউজ কৰিব পাৰে। আৰু যদি হিৰহিৰণিৰ প্ৰব্লেমটো নাথাকে তেতিয়াহ'লে এটলিষ্ট আপুনি ধৰক এমাহ ইউজ কৰাৰ পাছত আকৌ নৰ্মেল টুথপেষ্ট আপুনি ইউজ কৰিব পাৰে। যদি বহুত বেছি হিৰহিৰাই, কিছুমান মানুহৰ কি হয়, দাঁত চাফা কৰিবই পৰা নাযায়, দাঁত চাফা কৰা মেচিনটো লগালেই হিৰহিৰাই। আমাৰ যিটো দাঁত চাফা কৰা মেচিন আছে সেই মেচিনটোৰেদি কিন্তু আপোনাৰ দাঁতখিনি অলপো ক্ষয় নাযায় বা অলপো কাটিব পৰা নাযায় বা অলপো কটা নাযায়। জাষ্ট ওপৰৰ যি লেতেৰা লেয়াৰ হয় সেই লেয়াৰখিনিহে আঁতৰাই দিয়া হয়, যিটো প্লেক বা কেলকুলাছ বুলি কোৱা হয়, সেই লেয়াৰখিনিহে আঁতৰাই দিয়া হয়। বহুতৰে মনত এইটো ধাৰণা থাকে যে মেচিনটোৱে কাটি দিয়া হয় চাগে, মেচিনটো লাগিলে লগাৰ পাছত হিৰহিৰাই, মোৰ দাঁতখিনি এনেই চাফা কৰিলোঁ, দাঁত চাফা কৰাৰ আগতে একো প্ৰব্লেম নাছিলে, দাঁত চাফা কৰাৰ পিছত এতিয়া হিৰহিৰণি হ'ল। তেনেকুৱা নহয়, আপোনালোকৰ সকলোৰে দাঁত চাফা কৰাৰ পাছত হিৰহিৰণি নহয়, খুব কম লোকৰহে হয়, যাৰ বহুত চুপাৰী পাণ গুটকা লেতেৰা দাঁত থাকে, নাইবা যাৰ দাঁতৰ আলুত খুব কেলকুলাছ যিটোত হাৰ্ড ছাবষ্টেঞ্চেছ হয় যে, এনেকুৱা দাঁতৰ যিটো ভিতৰৰ চাইডে নাইবা আপোনাৰ দাঁতৰ যি আলু আৰু দাঁতৰ যিটো কণ্টেক্ট এৰিয়া হয়, নেক পৰ্চন হয়, তাতে যদি আপোনাৰ হাৰ্ড ছাবষ্টেঞ্চেছ জমা হৈ থাকে, সেইবিলাক এৰোৱাৰ পাছত কি হয়, আপোনাৰ অকণমান হিৰহিৰণি এটা হ'ব পাৰে। আৰু আমাৰ আগফালৰ দাঁতকেইটা খুবেই পাতল লেয়াৰৰ হয়, সেইকেইটাতো হোৱা দেখা যায় বাৰু হিৰহিৰণি। আৰু যদিহে আপোনাৰ দাঁত চাফা কৰাৰ পিছত তেনেকৈ হিৰহিৰণি হৈছে তেতিয়াহ'লে নৰ্মেলি দাঁত চাফা কৰাৰ পিছত এটা চেঞ্চিটিভ টুথপেষ্ট দিয়া হয়, বা যিসকলৰ দাঁত চাফা কৰাৰ অৱস্থাত বেছিকৈ হিৰহিৰাই, কৰি থাকোঁতে বেছিকৈ হিৰহিৰাই, তেতিয়াহ'লে তেওঁলোকক এটা চেঞ্চিটিভ অইনমেণ্টটো দিয়া হয়, যিটো মানে চেঞ্চিটিভ দাঁতৰ কাৰণে, যিবিলাক হিৰহিৰণি হোৱা দাঁতৰ কাৰণে লগাবৰ কাৰণে এটা মলম দিয়া হয়, সেই মলমটো দাঁতত লগাব লাগে। আৰু তাৰ লগতে এটা কলগেট টুথপেষ্ট দিয়া হয়, টুথপেষ্টটো ইউজ কৰিব লাগে প্ৰায় 1.5 মাহ 2 মাহমান বা 3 মাহমান, এটলিষ্ট 3 মাহ, যদিহে বেছি প্ৰব্লেম হৈছে তেতিয়া এটলিষ্ট 3 মাহ ইউজ কৰাৰ পাছত আপুনি আকৌ নৰ্মেল টুথপেষ্ট ইউজ কৰিব পাৰে। আৰু সেই টুথপেষ্টটো ইউজ কৰাৰ তৰিকাটো অকণমান বেলেগ হয়, আপোনাক ডক্টৰজনে এডভাইচ কৰি দিব। তেনেকৈ আপুনি যিটো চেঞ্চিটিভ টুথপেষ্ট হয় আৰু চেঞ্চিটিভ মলম হয় সেইটো ইউজ কৰিলে আপোনাৰ যিটো দাঁতৰ হিৰহিৰণি হয় সেই হিৰহিৰণিটো এসপ্তাহ 10 দিন বা কেতিয়াবা 15-20 দিনলৈকেও থাকে, তাৰ পাছত আপুনি ধুনীয়াকৈ সেইটো আৰাম পাব। তাৰ পিছতো যদি আপোনাৰ কিবা প্ৰব্লেম হৈছে তেতিয়াহ'লে আপোনাৰ ডেণ্টিষ্টৰ লগত আলোচনা কৰক, আকৌ যাওক আপোনাৰ ডক্টৰৰ লগত কথা পাতক, আলোচনা কৰক, তেওঁ যেনেকৈ পৰামৰ্শ দিয়ে তেনেকৈ আপুনি কৰি গ'লে আপোনাৰ প্ৰব্লেমটো ঠিক হৈ যাব। আৰু যদিহে আপোনাৰ 1টা বা 2টা দাঁতত হৈছে তেতিয়াহ'লে নোচোৱাকৈ ক'ব পৰা নাযাব যে কিহৰ কাৰণে হৈছে। দাঁতটো পোকে খোৱাও থাকিব পাৰে, কেভিটিও থাকিব পাৰে, যিটো ধৰক চাফা কৰি দিয়াৰ ফলত আপোনাৰ তাতে হিৰহিৰোৱা যেন অনুভৱ হৈছে, তেনেকুৱা যদি প্ৰব্লেম হৈছে, বা আপোনাৰ বা অন্য কিবা প্ৰব্লেম যদিও হৈছে, দাঁতটোত আগতে একো নাছিলে, চাফা কৰি দিয়াৰ পাছত আপোনাৰ ধৰক খাব নোৱাৰে, টান বস্তু চুবাব নোৱাৰে, হিৰহিৰকৈ ধৰে, তেনেকুৱা যদি প্ৰব্লেম হৈছে তেতিয়াহ'লে আপোনাৰ যিকোনো এজন দন্ত চিকিৎসকৰ লগত আলোচনা কৰি লওক, তেতিয়া আপুনি গোটেইখিনি কথা গম পাব যে কিহৰ কাৰণে হৈছে আৰু তাতে কি ট্ৰিটমেণ্ট কৰিব লাগিব। যদিহে মলম লগাবলগীয়া হয় তেতিয়াহ'লে মলমটো ধুনীয়াকৈ লগাব, কেইদিনমান লগোৱাৰ পিছত আপুনি 3-4 দিনত আৰাম পোৱা নিচিনা লাগিব, কিন্তু তথাপিও কমেও 10 দিনমান 10-15 দিনমান লগাই দিব, তাৰপিছত সম্পূৰ্ণকৈ আৰাম পাব। সেই গতিকে আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে। এতিয়া কি হয়, বহুত পেচেণ্টে মানে ভয় খাই থাকে বা ভয়তে নকৰে। কোনোবা এজন পেচেণ্টে দাঁতখিনি চাফা কৰি আহিলে, মোৰ দাঁতখিনি দেখোন চাফা কৰাৰ পাছত হিলি গ'ল, বা মোৰ দাঁতখিনি দেখোন চাফা কৰাৰ পাছত হিৰহিৰাই আছে, আগতে একো প্ৰব্লেম নাছিলে, দাঁত চাফা কৰাৰ পিছত বিভিন্ন ধৰণৰ প্ৰব্লেমহে হ'বলৈ ধৰিছে। তেনেকুৱা বিভিন্ন ধৰণৰ কথা আপুনি শুনিব পাৰে, বিভিন্নজনৰ পৰা বিভিন্ন ধৰণৰ কথা আপুনি শুনিব পাৰে। গতিকে কোনো ধৰণৰ ভয় কৰিব নালাগে। প্ৰতি 6 মাহৰ মূৰে মূৰে আইডিয়েলি
সাধাৰণতে আমি আমাৰ দাঁতখিনি চাফা কৰিব লাগে যাতে আমাৰ দাঁতৰ আলুবিলাক হেল্ডি হৈ থাকে, মুখৰ পৰা কোনো ধৰণৰ দুৰ্গন্ধ যাতে নোলায়, আৰু আমাৰ যাতে কেলকুলাছ বা আপোনাৰ যি টাৰ্টাৰ হয় সেই টাৰ্টাৰ জমা হৈ পেলাই আলুখিনি যাতে বহি নাযায়। আৰু আলুখিনি যেতিয়া বহি যায় তেতিয়াহ'লে আলুৱে যেনেকৈ গছৰ শিপাডালক মাটিখিনিয়ে ধৰি ৰাখে, ঠিক তেনেকৈ আমাৰ দাঁতৰ যিডাল শিপা সেই দাঁতৰ শিপাডালক আমাৰ আলুখিনিয়ে আৰু দাঁতৰ এনেকৈ মানে কি হয়, দাঁতৰ শিপাডালক আলুখিনিয়ে আৰু তাৰ চাৰিওফালে থকা যি হাৰ্ডি বন সেই বনে ধুনীয়াকৈ খামুচ মাৰি ধৰি ৰাখে, কাৰণে আমাৰ দাঁতটো ধুনীয়াকৈ টান হৈ থাকে আৰু আমি চোবাই বস্তু খাব পাৰোঁ। কিন্তু যদিহে আমাৰ দাঁতৰ আলুখিনি তললৈ বহি যায় বা ওপৰ দাঁতৰখিনি ওপৰলৈ গুচি যায়, তেতিয়াহ'লে আমাৰ দাঁতটোক আলুটোৱে ধৰি ৰখাৰ ক্ষমতাটো লাহে লাহে হেৰুৱাই পেলাই আৰু দাঁতটো হিলিবলৈ আৰম্ভ কৰে। আৰু যি ঠাইত আমাৰ দাঁতটো তললৈ বহি যায় সেই ঠাইত কি হয়, যি লেতেৰা বস্তু প্লেক প্ৰথমতে সদায় এটা লেয়াৰ জমা হৈ পেলাই তাতে প্লেক জমা হয়, তাৰপিছত সেই প্লেকখিনি কেলকুলাছলৈ পৰিৱৰ্তন হয় আৰু আমাৰ দাঁতৰ আলুৰ যি ঠাই সেই ঠাইত কেলকুলাছে অধিকাৰ কৰি লয় আৰু কি হয়, কেলকুলাছে মানে আলুখিনিৰ ঠাই অধিকাৰ কৰি লয় আৰু আলুখিনি তললৈ বহি যায়। ফলত আমাৰ দাঁতৰ আলুবিলাকত খুব বিষ কৰে, ব্ৰাছ কৰোঁতে তেজ ওলায়, মুখত লেতেৰা বস্তু জমা হোৱাৰ কাৰণে আমাৰ মুখখনৰ গোন্ধ হয়, তেনেকুৱা বিভিন্ন ধৰণৰ প্ৰব্লেম হয়। কিন্তু আৰম্ভণিতে অলপ হওঁতে আমি গম নাপাওঁ, বা কেতিয়াবা কি হয়, বহুত পেচেণ্ট এনেকুৱা দেখা যায় যে কটাৰীৰে চাফা কৰে, নাইবা আপোনাৰ কি কয় বেজি দি চাফা কৰে, পিনে দি চাফা কৰে। এনেকুৱা নকৰিব। এনেকুৱা যদিহে কৰে তেতিয়াহ'লে আপোনাৰ দাঁতত মানে ইনফেকশ্যন হোৱাৰ এটা সম্ভাৱনা থাকে। সেই গতিকে আপোনাৰ যদি তেনেকুৱা প্ৰব্লেম হৈছে তেতিয়াহ'লে আপুনি এনেকৈ আইনাই দি চালে গম পাব। আৰু যদি তেনেকুৱা প্ৰব্লেম হৈছে, আলুখিনি তললৈ বহি গৈছে আৰু দাঁতৰ আলুৰ ঠাইত বেলেগ বগা পাথৰৰ নিচিনা বস্তুৱে অধিকাৰ কৰি লৈছে, তেতিয়াহ'লে সেইখিনি হৈছে কেলকুলাছ, আৰু সেইখিনি আপুনি নিজে ঘৰতে চাফা কৰিব পৰা কোনো ধৰণৰ দৰৱ নাই বা আপুনি কৰিবও নোৱাৰে। সেই গতিকে আপুনি ডক্টৰৰ ওচৰত গৈ আপোনাৰ দাঁতখিনি এবাৰ ধুনীয়াকৈ চাফা কৰি ল'ব লাগে। আৰু যদি প্ৰতি 6 মাহৰ মূৰে মূৰে আপুনি চাফা নকৰিলেও এটলিষ্ট 1-2 বছৰৰ মূৰত আপোনাৰ যদি দাঁতখিনি ক্লিনিং কৰি ৰাখে, প্ৰতিদিনে দুবাৰকৈ যদি ব্ৰাছ কৰে, ৰাতিপুৱা এবাৰ, ৰাতি শোৱাৰ আগতে এবাৰ, ধুনীয়াকৈ মাউথ ৱাছ যদি কৰে, ডেণ্টেল ফ্লছ যদি ইউজ কৰে, আৰু যদি প্ৰতিবাৰ যিকোনো খোৱা বস্তু খোৱাৰ পাছত মুখখন ভালদৰে কুলকুলি কৰি লয়, তেতিয়াহ'লে আপোনাৰ মুখৰ ভিতৰত কোনো ধৰণৰ প্ৰব্লেমেই বাহ ল'ব নোৱাৰে। সেই গতিকে আৰু এটা কথা, লগতে টাং ক্লিনাৰো ইউজ কৰিব, কাৰণ আমাৰ জিভাটো বহুত ধৰণৰ বেক্টেৰিয়া থাকে। আপুনি যদি অকল ব্ৰাছ কৰিছে, জিভাত থকা বেক্টেৰিয়াখিনি চাফা কৰা নাই, জিভাখন ভালদৰে চাফা কৰা নাই, তেতিয়াহ'লে কিন্তু আপোনাৰ মুখত কেভিটি হ'ব পাৰে, যিটো দাঁত পকি খোৱা বুলি কোৱা হয়, সেইটো প্ৰব্লেমো আপোনাৰ হ'ব পাৰে। সেই গতিকে আপুনি টাং ক্লিনাৰো ইউজ কৰিব, আৰু যিকেইটা ক'লোঁ সেইকেইটা গোটেইকেইটা কাম যদি আপুনি কৰে, তেতিয়াহ'লে আপোনাৰ দাঁতৰ আলুৰ লগতে আপোনাৰ অভাৰঅল অৰেল হেল্থ হেল্ডি হৈ থাকিব। তো আজিলৈ ইমানেই। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিলে শেষত শ্বেয়াৰ কৰি দিব, আৰু আপোনাৰ ফ্ৰেণ্ডছ আৰু ফেমিলি মেম্বাৰত যদি কাৰোবাৰ এনেকুৱা প্ৰব্লেম হৈছে, ঘৰত যদি বোলে খুব মুখ গোন্ধোৱা মানুহ আছে, কাৰোবাৰ মুখখন খুব গোন্ধায়, কাৰোবাৰ দাঁতৰ পৰা তেজ ওলাইছে, কাৰোবাৰ দাঁত বিষাইছে, কাৰোবাৰ দাঁতৰ আলু বহি গৈছে, তেতিয়াহ'লে কি হয়, আমি প্ৰতিজনে ইজনে সিজনৰ একচুৱেলি মানে ডেণ্টেল হেল্থ বা যিকোনো বেমাৰৰ প্ৰতি ধ্যান দিয়াটো খুবেই ইম্পৰ্টেণ্ট। এখন ঘৰত যদি এজন ব্যক্তিৰ, এটা পৰিয়ালত এজন ব্যক্তিৰ যদি বেমাৰ হয়, গোটেই মানুহখিনিয়ে কষ্ট হয়। সেই গতিকে আমি ইজনে সিজনৰ ধ্যান ৰাখিব লাগে, ইজনে সিজনৰ যিকোনো প্ৰব্লেম হ'লে ভালদৰে ধ্যান দিব লাগে। আৰু আমি প্ৰত্যেকেই সজাগতা হৈ থাকিব লাগে যে প্ৰাইভেট ক্লিনিকতেই যাব লাগিব বুলি কোনো ধৰণৰ কথা নাই। আপুনি ধৰক প্ৰতি 3 মাহৰ আইডিয়েলি 3 মাহৰ মূৰে মূৰে ডেণ্টেল চেকআপ কৰিব লাগে, বা অভাৰঅল হেল্থতো যদি আমাৰ অলপ কিবা এটা যদিও প্ৰব্লেম হয়, তেতিয়াহ'লে ডক্টৰৰ পৰামৰ্শ ল'ব লাগে, কাৰণ আজিকালি যি টি বেমাৰ যেতিয়া তেতিয়াই হৈ যাব পাৰে। তো সেইকাৰণে কোনো ধৰণৰ ৰিস্ক ল'ব নালাগে। আৰু আপোনাৰ কি হয়, অৰেল হেল্থ আমাৰ বিশেষকৈ মই যিহেতু দন্ত বিশেষজ্ঞ হয়, সেই গতিকে মই আপোনালোকক মুখৰ অৰেল হেল্থৰ বিষয়ে মই আপোনালোকক বেছিকৈ ক'বলৈ বিচাৰিম। তো আপোনালোকে প্ৰাইভেট চেম্বাৰতে যাব লাগিব বা প্ৰাইভেট ডেণ্টেল ক্লিনিকতে যাব লাগিব বুলি তেনেকুৱা কোনো ধৰণৰ কথা নাই। আপোনাৰ ঘৰৰ কাষতে থকা যিকোনো চৰকাৰী হস্পিটেলতো যাব পাৰে, যিকোনো ডক্টৰৰ আগত ক'ব পাৰে, যিকোনো ডক্টৰে আপোনাৰ প্ৰব্লেমটো চাব পাৰে যে কিবা প্ৰব্লেম হৈছে নেকি, তেওঁ আপোনাক এডভাইচ কৰি দিব। যদি ডেণ্টেল মানে কি হয় বিভাগৰ বা আপোনাৰ দন্ত চিকিৎসক যদি সেই হস্পিটেলত আছে, তেতিয়াহ'লে তাতে যদি ট্ৰিটমেণ্ট কৰিব পৰা যায়, তাতে কৰাই ল'ব। আদাৰৱাইজ আপোনাৰ যদি কিবা প্ৰব্লেম থকা বুলি আপোনাৰ চোৱা ডক্টৰজনে যদিহে কয়, তেতিয়াহ'লে আপুনি ডেণ্টেল ক্লিনিকত গৈ এবাৰ ট্ৰিটমেণ্ট কৰাই ল'ব। তো সেইটোৱে কথা। আৰু মানে প্ৰতি 6 মাহৰ মূৰে মূৰে একচুৱেলি যদিহে আমাৰ কি হয়, 6 মাহৰ মূৰে আমি ডেণ্টেল চেকআপ এটা কৰি লওঁ, তেতিয়াহ'লে আমাৰ দাঁতত যিকোনো এটা প্ৰব্লেম যদি হয়, আমি একেবাৰে ষ্টাৰ্টিঙতে গম পালে আপোনাৰ কি হয়, ট্ৰিটমেণ্টটো কৰিবলৈ সময় নালাগে, প্লাছ আপোনাৰ কম খৰচ হয়, প্লাছ আপোনাৰ কষ্টও নাপায়। এটা উদাহৰণ দিব বিচাৰিছোঁ মই। আমাৰ একচুৱেলি কি হয়, আমাৰ দাঁতত যদি পোকে খায়, তেতিয়ালৈকে এগৰাকী পেচেণ্টে গম নাপায় যেতিয়ালৈকে দাঁতটো বিষ নহয়।
বিষ নোহোৱালৈকেতো আমি ভাবি থাকিম ন আমাৰ দাঁতত একো হোৱা নাই, একো প্ৰব্লেম হোৱা নাই, কোনো ধৰণৰ প্ৰব্লেম হোৱা নাই, বিষে নাইতো কিহৰ প্ৰব্লেম। তেনেকুৱা নহয়। যেতিয়ালৈকে আপোনাৰ দাঁতত বেছি ইনফেকশ্যন নহয়, মানে আমাৰ দাঁতত 3টা লেয়াৰ থাকে। একদম ওপৰত বগা যিটো লেয়াৰ সেইটো ইনামেল, তাৰ ভিতৰত ডেণ্টিন, তাৰ ভিতৰত পাল্প থাকে। তো দাঁতটোতো বহুতেই ডাঙৰ থাকে। তো দাঁতত কি হয়, আপোনাৰ ইনামেল লেয়াৰটো আমাৰ দাঁতৰ এটুকুৰা ভাঙি গ'লেও কেতিয়াবা বিষ নহয়। কিয় বিষ নহয়? কাৰণ এইটো ইনামেললৈকে আছে। আৰু যেতিয়া পোকে খায়, কেতিয়াবা পোকে খাই দাঁতটো একেবাৰে ভাঙি যায়। ওপৰৰ গোটেই মানে যিটো আমাৰ দাঁতৰ যিটো ওপৰৰ বগা অংশ, সেইটোৱে সদায় অকণমানকৈ ভাঙি একেবাৰে শেষ হৈ যায়। কিন্তু কোনো ধৰণৰ বিষ নহয়। বহুত পেচেণ্টে কয় যে কোনো ধৰণৰ বিষ নহয়। তো তেনেকুৱাও হয়। কিন্তু যেতিয়া আমাৰ কি হয়, নাৰ্ভ, আমাৰ দাঁততো আপোনাৰ হীৰা থাকে। যেনেকৈ আমাৰ এই আপোনাৰ হাতত, গাৰ গোটেই হোল বডিত আপোনাৰ কি থাকে, হীৰা থাকে, উপহেৰা থাকে, নাৰ্ভ থাকে। ঠিক তেনেদৰে কি হয়, আমাৰ দাঁততো নাৰ্ভ থাকে, মানে হীৰা থাকে, যি কাৰণে আমাৰ দাঁতটো জীয়াই থাকিবৰ কাৰণে ব্লাড ছাপ্লাই দিয়া হয়। তো যদিহে আমাৰ দাঁতটোৱে প্ৰপাৰ কি হয়, মানে ব্লাড ছাপ্লাই পাই থাকে, প্ৰপাৰ ব্লাড ছাপ্লাই পাই থাকে, তেতিয়াহ'লে আমাৰ দাঁতত কোনো ধৰণৰ প্ৰব্লেম নহয়। কিন্তু যেতিয়াই আমাৰ যি পাল্প, ইনামেল গ'ল, বেয়া হ'ল, ডেণ্টেল গ'ল, পোকে খালে বেয়া হ'ল, ডেণ্টিন গ'ল, বেয়া হ'ল, পোকে খালে, তাৰ পাছত যদিহে আপোনাৰ ইনফেকশ্যনটো পাল্পলৈকে নাযায়, পাল্প যেতিয়ালৈকে অ'পেন নহয়, পাল্পলৈকে যেতিয়ালৈকে ইনফেকশ্যনটো নাযায়, তেতিয়ালৈকে আপোনাৰ বিষ নহয়। কিন্তু আৰু বিষ নোহোৱালৈকে আপুনি প্ৰব্লেমটো গম নাপায়। সেই গতিকে ডক্টৰৰ ওচৰত যাব লাগে। যেতিয়া আপোনাৰ ধৰক ইনামেললৈকে হৈ আছে বা পাল্পলৈকে হৈ আছে ইনফেকশ্যনটো, তেতিয়াহ'লে যিখিনি ইনফেক্টেড এৰিয়া হয়, যিটো পোকে খোৱা আছে, সিমানখিনি আঁতৰাই দি তাতে ফিল আপ কৰি দিলে দাঁতটো বহুত দিন গুচি যাব। কিন্তু যদিহে আপোনাৰ বাইচান্স আপোনাৰ দাঁতটোত বিষ আৰম্ভ হয়, তেতিয়াহ'লে তাতে আপোনাৰ RCT, যিটো ৰুট কেনাল ট্ৰিটমেণ্ট কৰা হয়, যাৰ কাৰণে আপোনাৰ খৰচো বেছি হয়। ধৰক 3-4বাৰ আপুনি ডক্টৰৰ ওচৰত আহিব লাগিব। তাৰপাছত ধৰক ট্ৰিটমেণ্ট কৰাই পূৰা ক্লিন কৰাই মেলি ফিল আপ কৰিব পৰা যাব। তাৰপিছত তাতে কেপ লগাবলগীয়া হয়। কেপ লগালে মানে আপোনাৰ দাঁতটো অলপ কি হয়, লাষ্টিং কৰে। যিহেতু অলৰেডি আপোনাৰ ইনফেক্টেড দাঁত হয়, তাক বচাবলৈহে চেষ্টা কৰা হৈছে। তাতে যদি পূৰা ক্লিন কৰি ট্ৰিটমেণ্ট কৰা হৈ যোৱাৰ পাছত, RCT ৰুট কেনাল ট্ৰিটমেণ্ট হৈ যোৱাৰ পাছত তাতে কেপ লগাই দিয়া হয়, তেতিয়াহ'লে আপোনাৰ কমপ্লিটলি ট্ৰিটমেণ্টটো হৈ যায়। আৰু আপোনাৰ ধৰক সময়ো লাগে, পইচাও খৰচ হয়। তো তেনেকুৱা হয়। কিন্তু যদিহে আপোনাৰ অকণমান আৰম্ভণিতে গম পোৱা যায়, তেতিয়াহ'লে জাষ্ট আপোনাৰ ক্লিন কৰিলে, ফিল আপ কৰিলে, উইদিন 20 মিনিট, আধা ঘণ্টাৰ ভিতৰত গোটেই মানে আপোনাৰ ট্ৰিটমেণ্টটো হৈ যায়। তো এতিয়া আপুনি গম পালেনে, বুজিলেনে যে কিমান বেছি ডিফাৰেঞ্চ আছে। একটো পইচাৰ ডিফাৰেঞ্চ আছে, আৰু আনটো হৈছে আপোনাৰ ধৰক 3-4 দিন আহিব লাগিব, আপোনাৰ সময় গৈছে, আপোনাৰ পইচাও বেছি গৈছে, আপুনি ধৰক কষ্টও পাইছে। তো তেনেকুৱা ধৰণৰ প্ৰব্লেম হয়। এটা সৰু উদাহৰণ দিবলৈ চেষ্টা কৰিলোঁ আপোনালোকে যাতে বুজি পায় কথাটো। আজিলৈ আহিছোঁ। শেষত যদি ভিডিঅ'টো ভাল লাগিলে, তেতিয়াহ'লে অনুগ্ৰহ কৰি লাইক এটা কৰি দিব, শ্বেয়াৰ এটা কৰি দিব, আৰু যদি প্ৰথমবাৰ চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপোনালোকে পায়। আৰু আকৌ লগ পাম নতুন ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে। শেষত ভিডিঅ'টো চোৱালৈকে ধন্যবাদ। আজিলৈ আহিছোঁ। নমস্কাৰ।